মানে রূপজ্যোতি কর্মীৰ কথাবিলাকৰ মই উত্তৰ দিব নুখুজো আৰু রূপজ্যোতি কর্মী এনেকুৱা এজন মানুহ যাৰ প্ৰশ্ন উত্তৰ দিয়াৰ কাৰণে যোগ্য নহয় বুলি মই ভাবো গতিকে মই ভাবো যে রূপজ্যোতি কর্মীৰ কথাৰ উত্তৰ দিয়া মানে মানে বিধানসভাৰ গুৰুত্বপূৰ্ণ কথাবিলাকক লঘু কৰাটো বুজাব আৰু সেইকাৰণে মই রূপজ্যোতি কর্মীৰ কোনো প্ৰশ্নৰ উত্তৰ কেতিয়াও আপোনালোকে দেখিছে যে রূপজ্যোতি কর্মীয়ে মোক লৈ মোটামুটি খাই আছে এতিয়া মোকে সদায় গালি পাৰি থাকে মোক লগ পালে কি বুলি কয় রূপজ্যোতি কর্মীয়ে অখিলা আপোনাক গালি নাপালে মোৰ কোনো ৰাস্তা নাই এনেকৈ কয় আৰু কৰিবলৈকে নাই মই এতিয়া ৰুলিং পাৰ্টি মানুহ এনেকৈ কয় আপোনাক কৰিয়ে মই খাই আছোঁ এনেকৈ কয় হ্যাঁ মই আপোনাক গালি পাৰিয়ে মই খাই আছোঁ এনেকৈ কয় হ্যাঁ গতিকে যিজন মানুহে সেই কথা মোৰ আগত অকপতে স্বীকাৰ কৰে আৰু যিজন মানুহে সঁচাকৈ লঘু কথাটো কোৱাটোৱে তেওঁৰ জীৱনৰ আৰ্ট এটা ৱে অফ লাইফ তেওঁক আৰু এনেই মিছামিচিকৈ মই গুৰুত্ব বহোৱাৰ কোনো অৰ্থ নেদেখোঁ দেই ধন্যবাদ মানে রূপজ্যোতি কর্মীৰ কথাবিলাকৰ মই উত্তৰ দিব নুখুজো আৰু রূপজ্যোতি কর্মী এনেকুৱা এজন মানুহ যাৰ প্ৰশ্ন উত্তৰ দিয়াৰ কাৰণে যোগ্য নহয় বুলি মই ভাবো গতিকে মই ভাবো যে রূপজ্যোতি কর্মীৰ কথাৰ উত্তৰ দিয়া মানে মানে বিধানসভাৰ গুৰুত্বপূৰ্ণ কথাবিলাকক লঘু কৰাটো বুজাব আৰু সেইকাৰণে মই রূপজ্যোতি কর্মীৰ কোনো প্ৰশ্নৰ উত্তৰ কেতিয়াও আপোনালোকে দেখিছে যে রূপজ্যোতি কর্মীয়ে মোক লৈ মোটামুটি খাই আছে এতিয়া মোকে সদায় গালি পাৰি থাকে মোক লগ পালে কি বুলি কয় রূপজ্যোতি কর্মীয়ে অখিলা আপোনাক গালি নাপালে মোৰ কোনো ৰাস্তা নাই এনেকৈ কয় আৰু কৰিবলৈকে নাই মই এতিয়া ৰুলিং পাৰ্টি মানুহ এনেকৈ কয় আপোনাক কৰিয়ে মই খাই আছোঁ এনেকৈ কয় হ্যাঁ মই আপোনাক গালি পাৰিয়ে মই খাই আছোঁ এনেকৈ কয় হ্যাঁ গতিকে যিজন মানুহে সেই কথা মোৰ আগত অকপতে স্বীকাৰ কৰে আৰু যিজন মানুহে সঁচাকৈ লঘু কথাটো কোৱাটোৱে তেওঁৰ জীৱনৰ আৰ্ট এটা ৱে অফ লাইফ তেওঁক আৰু এনেই মিছামিচিকৈ মই গুৰুত্ব বহোৱাৰ কোনো অৰ্থ নেদেখোঁ দেই ধন্যবাদ।